ਸੂ ਸੈ ਨੇਚਰ ਤੋਂ ਨਿਰਾ ਖੜੂ ਸੈ ਵੇ ਕਦੇ ਹੱਸ ਲਿਆ ਕਰ ਡੁੱਬ ਜਾਣ। সো হাই ফ্রেন্ডস, আজি মই ক'ব লৈছোঁ দুটা পাৱাৰ বেংকৰ কথা। এটা হৈছে এম আই হৈছে আৰু এটা হৈছে ভিভো। খালি নামত এইকেইটা ভিভো আৰু এম আই। সো এইকেইটা মই কিনা নাই, মোৰ এজন লগে চেন্নাই পৰা আহোঁতে ট্ৰেইনত কিনিছিলে। আমি সকলোৱে জানো ট্ৰেইনৰ সদায় মাল বেয়া বুলি, কিন্তু কিছুমানে ধৰ নাজানি কিনে কিনি আনে কম দামত পায়। যোনটো এটা পাৱাৰ বেংক কিনি এটা অৰিজিনেল এম আই বা ভিভো পাৱাৰ বেংক কিনিব গ'লে বোলে 1500 বা 2000 তাতকৈ বেছি পৰে। কিন্তু আমি ট্ৰেইনত সেইটো সহজতে 200-250 বা 300 মেমৰি কাৰ্ড হওক, পেন ড্ৰাইভ হওক, পাৱাৰ বেংক হওক, যিকোনো বস্তু আমি ট্ৰেইনত কিনো। চ' ফ্ৰেণ্ডছ, এইটো কেতিয়াও ভুল কাম নকৰিব। মোৰ বন্ধুজনে এটা ভুল কাম কৰিলে, মই জানো এইবিলাক ডুপ্লিকেট হয়, ভিতৰত একো নাই, সেইবাবে মই আজি অলপ খুলি চাম। আৰু ইয়াতে লিখা মতে এইটো যোনটো ভিভো হয় সেইটো হৈছে 35,000 mAh, আৰু হৈছে এম আই যোনটো হৈছে আপোনাৰ 10,400 mAh হৈছে এম আইটোৰ। বোলো ইয়াক এইটো খুলি চাম। আৰু প্ৰথম ভিভোটোৱে খুলি চাওঁ বাৰু আগত। ফ্ৰেণ্ডছ, দেখিছে ইয়াৰ ভিতৰত অকল মাটি আছে, যোনটো পাৱাৰ বেংকটো ৱেইট কৰিবৰ কাৰণে, ৱেইট কৰি থ'বৰ কাৰণে এটা মানে খালি মাটি থৈ দিছে ইয়াতে। এটা খালি মাটি আছে যোনটো পাৱাৰ বেংকটো খালি ৱেইট কৰি ৰাখিবৰ কাৰণে। জানো সঁচাই ইয়াত বহুত হেভি বেটাৰী আছে, যোনটো 35,000 লিখা মতে। এইটো কোনো অৰিজিনেল ভিভো নহয় আৰু না এইটো অৰিজিনেল এম আই হয়। এইটো খালি নামটো ওপৰত লিখি দিছে ভিভো, ভাল কোম্পানী নাম দেখিলে তেতিয়াহে তেওঁলোকে ফুল যাব, সেইবাবে মাটি দিছে। আৰু এটা বেটাৰী দিছে, আপুনি চাব পাৰে নিশ্চয়, আহিবলৈ বেটাৰী দিছে। আৰু এইটো হৈছে আপোনাৰ 1400-1400 mAh-ৰ বেটাৰী হয়, আৰু তেওঁলোকে লিখিছে 35,000 mAh, এইটো মাত্ৰ 1400 mAh-ৰ হয়। তাকো কাম নাই বেটাৰীটোৰ, ফুলি গৈছে বেটাৰী, দেখুৱাই আছোঁ মই, বেটাৰী ফুলি গৈছে। আপোনাৰ কেমেৰা নেদেখিব পাৰে ভালকৈ, কিন্তু বেটাৰীটো ফুলি গৈছে ওপৰ ছাইডৰ পৰা। কোনো কাম নাই, এইটো আপোনাৰ 50 টকাৰো নহয়, বেটাৰীও কাম নহ'ব, খালি এটা মাটি দি থৈ দিছে তেওঁলোকে দেখুৱাবৰ কাৰণে, ৱেইট কৰিবৰ কাৰণে। এইটোতো হৈ গ'ল, আৰু এটা আছে এম আই। বলো এইটো খুলি চাওঁ ইয়াৰ ভিতৰত কি আছে। এইটো খুলি চাওঁ বলো, বহুত হাৰ্ড হয়। দেখিছে ইয়াৰ বেটাৰী দেখিছে আপোনালোকে, এটা দুটা তিনিটা চাৰিটা, বলো চাৰিটা আছে বাৰু, চাই লওঁ চাই চাৰিটা হয় নাই। চ' ফ্ৰেণ্ডছ, দেখিছে ইয়াতে খালি আপোনাৰ বেটাৰী নহয়, এইকেইটা চেল নহয়, এইটো এইটো কিহৰ হয় মানে, এইটো কিবা লবৰ টাইপ হয়, লবৰ নহয়, এইটো কিবা হয় আৰু, কাম নাই একো। দেখিছে এইটোও কাম নাই, খালি বেটাৰীৰ ভিতৰত আছে যদি খালি এই সেউজীয়া বেটাৰীটো হয়। আৰু আপোনাৰ চাৰিটা খালি এইটো এনেই বস্তুটো ৱেইট কৰি ৰাখিবৰ কাৰণে চাৰিটা খালি এটা সৰু এটা বেটাৰী এটা আছে। চ' ফ্ৰেণ্ডছ, সেইকাৰণে আপোনালোকে ধুনীয়া ব্ৰেণ্ডৰ পাৱাৰ বেংক দেখিলে আৰু কম দামত পাই আপোনালোকে কেতিয়াও নিকিনিব। আৰু লাগিলে দাম হওক 1200 হওক 1500 হওক, যিমান হওক এটা ভাল ষ্ট'ৰৰ পৰা কিনিব বা ভাল দোকানৰ পৰা কিনিব, ভাল ৱেবছাইটৰ পৰা কিনিব, ফ্লিপকাৰ্ট, এমেজন হওক, ট্ৰাষ্টেড হয় বা দোকানৰ পৰা কিনিব। লাগিলে সেইটো আপোনাৰ 1000 টকাও দিয়ক, আপোনাৰ গাত লাগিব, আপোনাৰ অৰিজিনেল পাব, আৰু এনে কম দামত কেতিয়াও আপোনালোকে বস্তু নিকিনিব। চ' ফ্ৰেণ্ডছ, ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, আৰু আশা কৰিছোঁ আপোনালোকে কেতিয়াও ট্ৰেইনত বস্তু নিকিনিব যিমান কম দামত পালেও। ধন্যবাদ।